सब्सक्राइब करक आसामीज ऑल इन वन चैनल और दबाक काखत थका घंटा बटन टेक्नोलॉजी एंटरटेनमेंट सकलो धरनर भिडिओ अखमियात सबर कारणे। नमस्कार बंधुसकल, केने आछे आपोनालोक? मय हलो बिनास, आपोनालोके चाइसे आसामीज ऑल इन वन यूट्यूब चैनल। बंधुसकल, आनकेबार दरे आजि मय आपोनालोकर आगत एटा यूजफुल भिडिओ आगबाव बिचारिछो। आशा करू आपोनालोके भिडिओ चाइ ভাল পাবো। আজি মেইন টপিকটো হল আপুনি আপোনাৰ মোবাইলটো ফ্লাইট মোডত ৰাখি বা এৰোপ্লেন মোডত ৰাখি কেনেকে আপোনাৰ মোবাইলত ইন্টাৰনেট চলাব পাৰিব। বন্ধুসকল, তাৰ আগতে জানি থোৱাটো ভাল, সকলোৱে জানে এৰোপ্লেন মোড বা ফ্লাইট মোডটো কি। যেতিয়া আপুনি এই অপচনটো অন কৰি দিব তেতিয়া আপোনাৰ ফোনৰ সিম দুখন অফ হৈ যাব, মোবাইলটো অন হৈ থাকিব আৰু ইন্টাৰনেট কানেকশ্যনটো নাপাবই, কিয়নো আপোনাৰ ফোনৰ সিম দুটা যেতিয়া অফ হৈ যাব তেতিয়াতো আপোনাৰ ইন্টাৰনেট কানেকশ্যন ডেফিনেটলি নাপাবই, চিয়'ৰ। চ' মই আজি আপোনাক দেখুৱাম কেনেকৈ আপুনি আপোনাৰ মোবাইলত এৰোপ্লেন মোড বা ফ্লাইট মোড অন কৰি অনলাইন মানে অনলাইনত থাকিব পাৰিব, কেনেকৈ ইণ্টাৰনেট কানেকশ্যন পাব পাৰিব। বন্ধুসকল, কেতিয়াবা আমাক এনেকুৱা প্ৰব্লেম হয়, কোনোবাই আপোনাক ফোন কৰি বাৰে বাৰে কামোৰ দি আছে, ঠিক আছে, বাৰে বাৰে কামোৰ দি আছে, চ' আপুনি ডাইৰেক্ট ফোনটো অফ কৰিবও নোৱাৰে। চ' তেনেকুৱাত আমি এৰোপ্লেন মোডটো অন কৰি দিওঁ, ফোনটোত মানে একো কথা নকয় আৰু আমি ফোনটোত গান চান শুনি থাকিব পাৰোঁ, ঠিক আছে। কিন্তু আপুনি সেইকণ সময়ত আজি মই যিটো টিপছ দিম, ইণ্টাৰনেট চলাই থাকিব পাৰিব, ফ্লাইট মোডত ৰাখিও আপুনি হোৱাটছএপ কৰিব পাৰিব, ফেচবুক কৰিব পাৰিব বা অনলাইনত গেমো খেলি থাকিব পাৰিব, বা এনেকৈ গেম খেলি খেলি আপোনাক কোনোবাই ফোন কৰি দিগদাৰ কৰি আছে, চ' আপুনি ইণ্টাৰনেটত গেমটো খেলি থাকিব পাৰিব আৰু ইফালে এৰোপ্লেন মোডটো অন কৰি মোবাইলটো অফ কৰি ৰাখিব পাৰিব। দেখুৱাই দিছোঁ, এৰোপ্লেন মোডটো আমি যেনে মেনুৱেলি অন কৰিলে চিম দুখন ওপৰত গুচি গ'ল, অফ হৈ গ'ল, আপোনালোকে দেখিছে। এতিয়াতো ইণ্টাৰনেট কানেকশ্যনটো ডেফিনেটলি নাপাবই, আপুনি ইয়াত চাই লওক, ন' কানেকশ্যন, ঠিক আছে। বন্ধুসকল, আপোনাক কোনোবাই ফোন কৰি কামোৰ দি আছে তেনেকুৱাত আপুনি এই ট্ৰিক্সটো ব্যৱহাৰ কৰিব পাৰে ইণ্টাৰনেট চলাবলৈ। তাৰ বাবে আপুনি আজিৰ ভিডিঅ'টো ভালদৰে চাওক। তেতিয়াহ'লে বলক বন্ধুসকল, আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনালোকে ইতিমধ্যে দেখিছে মোৰ মোবাইলটো অলৰেডি এৰোপ্লেন মোডত আছে, ওপৰত নেটৱৰ্কো নাই, আপোনালোকে দেখিছে ছিগনেল পোৱা নাই আৰু মোবাইল ডাটাটো অনেই নহয়, ক্লিক কৰি আছে কাৰণ মোৰ চিম দুখন অফ হৈ আছে, মোবাইলটোহে অন হৈ আছে, ঠিক আছে। এতিয়া আমি এনেকৈ কেনেকৈ ইণ্টাৰনেট কানেকশ্যন কৰিম, তাৰ বাবে আমি এণ্ড্ৰইডত এটা কোড মাৰিব লাগিব, ঠিক আছে। কোডটো হ'ল *#। বন্ধুসকল, আপোনালোকক মই এটা ৰিকুৱেষ্ট কৰিছোঁ, আপোনালোকে যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, মোৰ ভিডিঅ'ৰ তলতে ছাবস্ক্ৰাইব এটা বুটাম আছে ৰঙাকৈ, তাত ক্লিক কৰি সম্পূৰ্ণ বিনামূলীয়া ছাবস্ক্ৰাইবাৰ হৈ লওক। ছাবস্ক্ৰাইবাৰ হ'লে এইটোৱে বেনিফিট হ'ব, মই যেতিয়া নতুন এনেকুৱা ভিডিঅ' আপলোড কৰিম তাৰ ন'টিফিকেশ্যন আপোনালোকে পাই যাব যে আসামিজ অল ইন ওৱান আপলোড এ নিউ ভিডিঅ', ঠিক আছে। এনেকৈ ন'টিফিকেশ্যন পাব আৰু আপোনালোকে ভিডিঅ'টো সোনকালে চাব পাৰিব। বন্ধুসকল, আৰু আপোনালোকে ভিডিঅ'বোৰ মোৰ চেনেলত আপলোড কৰা শ্বেয়াৰ কৰিব, শ্বেয়াৰ কৰি হোৱাটছএপত আপোনালোকৰ ফ্ৰেণ্ডক দিব পাৰে, তেতিয়া তেওঁলোকেও জানিব এনেকুৱা ধৰণৰ ট্ৰিক্স হওক বা এনেকুৱা এণ্টাৰটেইনমেণ্ট ভিডিঅ' মই কেতিয়াবা আপলোড কৰোঁ, ট্ৰিক্স বেছি পঠাওঁ এণ্ড্ৰইডৰ, ঠিক আছে। চ' লাইক কৰিব, কমেণ্ট কৰিব, ভাল পালে নে বেয়া পালে জনাব, বেয়া পালেও ক'ব, মই বেয়া নাপাওঁ, ভাল পালেতো ক'বই, মোৰ তেতিয়া ভাল লাগিব। আৰু ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব, ঠিক আছে বন্ধু। *#* এণ্টাৰ কৰিব, 4636 *#*, ঠিক আছে। এনেকৈ মাৰি দিয়াৰ লগে লগে আপোনাৰ মোবাইলত এখন মেনু আহিব, ফোন ইনফৰ্মেশ্যন 1, ফোন ইনফৰ্মেশ্যন 2, ঠিক আছে। আপোনাৰ যিখন চিমত মোবাইল ডাটাটো অন কৰিব বিচাৰিছে, ফোন ইনফৰ্মেশ্যন 1, যদি আপোনাৰ মোবাইলত চিম শ্লট 1ত ডাটাটো অন কৰিব বিচাৰিছে, তাত নেটৱৰ্ক আছে, তেতিয়া আপুনি ফোন ইনফৰ্মেশ্যন 1ত মাৰিব, যদি ফোন ইনফৰ্মেশ্যন 2 মাৰে তেতিয়া আপোনাৰ চিম শ্লট 2ত ডাটা অন হ'ব। মোৰ ৰিলায়েন্স জিঅ' চিম 2ত আছে, তাত ইণ্টাৰনেট কানেকশ্যন আছে, চ' মই ফোন ইনফৰ্মেশ্যন 2ত ক্লিক কৰিলোঁ, ক্লিক কৰাৰ লগে লগে এনেকুৱা এখন লিষ্ট আহিব, তাতে আছে এইটো দেখিছেনে টাৰ্ণ অন ৰেডিঅ', ঠিক আছে বন্ধুসকল, আপুনি টাৰ্ণ অন ৰেডিঅ' অপশ্যনটোত ক্লিক কৰি দিব। মই এতিয়া টাৰ্ণ অন ৰেডিঅ' অপশ্যনটোত ক্লিক কৰিম, আপোনালোকে চাই থাকক বন্ধুসকল, সেয়া ক্লিক কৰিলোঁ মোৰ টাৰ্ণ অন ৰেডিঅ', দেখিছেনে ওপৰত মোৰ 0.0 KB/s মানে ইণ্টাৰনেট 0.20 KB/s ইণ্টাৰনেটৰ কানেকশ্যন পাবলৈ আৰম্ভ কৰিছে। বন্ধুসকল দেখিছেনে, ইফালে মোৰ মোবাইলটো এৰোপ্লেন মোডতে আছে, চিম দুখনটো শ্ব' কৰাই নাই, মোবাইল ডাটাটো ক্লিক নহয়, মোবাইল ডাটা অফ হৈ আছে, কিন্তু চাওক মই আপোনালোকক দেখুৱাই দিছোঁ ইউটিউবত এটা অনলাইন ভিডিঅ' লগাই, ঠিক আছে, তেতিয়া আপোনালোকে বিশ্বাস কৰিব। চাওক, এইটো কোনো অফলাইন ভিডিঅ' নহয়, অনলাইন ভিডিঅ'টো চলিছে,
গতিকে বন্ধুসকল এয়া মোৰ এয়া চাওক অনলাইন চলি আছে এইটো মোৰ চেনেল হয় 42 সাবস্ক্রাইবার হয়েছে থ্যাংক ইউ আপনাদের সাবস্ক্রাইব করার মো চ্যানেলটো আর সাবস্ক্রাইব করলে ভাল লাগিব কেন সাবস্ক্রাইবার বাড়ি গেলে মো ভিডিও আপলোড করে ভাল লাগিব বেশি মানুষ সাবলে পালে সেখানে কই মো চ্যানেলটোর ভিডিও খুব আপনাদের শেয়ার করব চ্যানেল সাবস্ক্রাইব করব মোৰ ভাল লাগিব আপনাদেরকো মই সদায় এনেকুৱা ধৰণৰ ভিডিও আগবঢ়াম বুলি প্ৰমিছ কৰিছোঁ বন্ধুসকল আশা কৰোঁ আজি ভিডিওটো আপোনালোকৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ দেখিছে এৰোপ্লেন মোডত থাকি আপুনি নেট কেনেকৈ কৰিব পাৰিছে আজিলৈ ইমানতে আকৌ পুনৰ এনেকুৱা এটা ইউজফুল ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে বিদায় জয় আই অসম।